মোৰ প্ৰিয় বন্ধুসকল এ নিউ ক্ৰিয়েশ্যন ডিএপি ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এই সময়তে প্ৰায় সময় হৈছে ৰাতিপুৱা 5টা আৰু আমি এই সময়তে আছোঁ পানীদিহিং বাৰ্ড চেঞ্চুৰী বলক ইয়াতে আমি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ইতিমধ্যে আমি আহি পানীদিহিং পালোহি আৰু ইয়াত চাওক কি ধুনীয়া এটা ভিউ আপোনালোকক দেখাই দিছোঁ ইয়াতে দলং এখন বনাই আছে মানে ডাঙৰ গাড়ী যাব নোৱাৰে তো এতিয়া বনাই আছে যদি যেতিয়া কমপ্লিট হৈ যাব তেতিয়া এফালদি ডাঙৰ গাড়ীবিলাকো পাৰ হৈ যাব পাৰিব আৰু এইটো সব ভিউ আৰু এইটো হৈছে পানীদিহিং বাৰ্ড চেঞ্চুৰী একেবাৰে নিৰ্জন এটা এৰিয়া হয় তেনেকুৱা মানুহজনো নাইকিয়া আৰু দূৰত কিছুমান মহৰ খুঁটি দেখি পোৱা গৈছে কেমেৰাত দেখি পাইছেনে নাজানো এটা ধুনীয়া ইয়াত ভিউ আমি দেখি পাইছোঁ বোলে বৰটোকোলা ইয়াতে ওচৰত পোৱাৰ কাৰণে আপোনালোকক দেখাই দিওঁ তাত বিৰাট ডাঙৰ এৰিয়া দেখিছে বিৰাট ডাঙৰ এৰিয়া একেবাৰে মুকলি পথাৰ মানে মানুহবোৰো নাই বিৰাট এটা ধুনীয়া সুন্দৰ পৰিৱেশ দেখি পাইছে ইয়াত কেইটামান মহ দেখি পোৱা গৈছে পানীত সোমাই অলপ মহৰ খুঁটিও দেখাম বেছি ওচৰত যোৱাটো ইমান ছেফো নহয় এইখনে আমাৰ অসম কি সুন্দৰ দৃশ্যবিলাক দেখি পোৱা যায়
আছে কোনোবা বান পাতিছে ইয়াতে দেখি পোৱা গৈছে ইয়াত চৰাই বহি আছে আপোনালোক অলপ জুম কৰি পেলাই দেখাব চেষ্টা কৰিম কি চৰাই হয় নাজানো বহুত চৰাই দেখি পোৱা গৈছে কিন্তু ওচৰত গুচি গ'লে মানে উৰি গুচি যায় শ্বটটো পাবলৈ বহুত দিগদাৰ ইয়াত মানে আপোনাৰ খাপিত থাকিব লাগিব কেম্প বনাই ল'ব লাগিব নহ'লে ভাল শ্বট ভালকৈ দেখাবৰ কাৰণে বহুত দিগদাৰ আপোনালোকে দেখি পাইছেনে নাজানো ইয়াত মই কিছুমান চৰাই দেখিছোঁ এইবোৰ চাওক এইবোৰ চব চৰাই হয় এইবোৰ চব চৰাই হয় এইফালেতো বগলীবিলাক দেখি পাইছে চাগে বগা বগাকৈ কিন্তু সেই ওচৰত গ'লে মানে কি হয় চৰাইবিলাক উৰি যায় তথাপিও চেষ্টা কৰিম বাৰু অলপ ওচৰত গৈ চাওঁচোন কিয়া হতা হে দেখেগা অলপ তলে তলে যাওঁ অলপ বাগৰি কিজানি ওচৰৰ পৰা এটা শ্বট ল'ব পাৰোঁ নেকি উৰিব ধৰিছে এই আচক এইকেইটা চৰাইকে টাৰ্গেট কৰি গৈছিলোঁ উৰি গুচি গ'ল উপায় নাই আৰু সময় প্ৰায় 7টা বাজিবলৈ হ'ল গতিকে ঘূৰিব লাগে ৰিটাৰ্ণ হ'ব লাগে আকৌ ঘূৰি যাব লাগে বহুত দূৰত গুচি আহিলোঁ সেইখিনিৰ পৰা বহুত দূৰ আহিলোঁ গতিকে আকৌ ৰিটাৰ্ণ হ'ম গৈছে চৰিবলৈ এতিয়া বাই বাই আকৌ লগ পাম বুজি পাইছে সেইকাৰণে চাইছে ঘূৰি ব'লক সিহঁতিও গৈ আছে চৰিবলৈ ময়ো এতিয়া যাওঁ ঘৰলৈ হয় নাই ৰ'বা মোৰ ভাগৰ লাগি গৈছে এই ভিতৰত হাবিৰ ভিতৰত সোমাই গ'লোঁ অকলে আহিছোঁ এই চৰাইকেইটা অহা সময়ৰ পৰাই মোৰ লগতে আছে গতিকে এইকেইটাক ভালকৈ এটা শ্বট নল'লে সিহঁতি বেয়া পাই আছে সিহঁতি মানে কৈ আছে যে মোক এটা শ্বট লওক মোক এটা ধুনীয়া ফটো এখন লওক গতিকে সিহঁতক নল'লেও মনটো বেয়া লাগিব যিহেতু মই ঘূৰি গৈ আছোঁ দেৰিও হৈছে কিন্তু বাৰে কৈ আছে শ্বট এটা লওক সেইকাৰণে নল'লেও বেয়া হয় সেইকাৰণে লৈ লৈছোঁ দেখি পাইছে ন এইটো এটা তথাপিৰ পৰা মোৰ ওচৰে উৰি ফুৰিছে মেবি সিহঁতৰ চাগে এইখিনি ওচৰতে বাঁহটো আছে হ'বলৈ বহুত দূৰৰ পৰা আহি এতিয়া ৰাস্তা পাইছোঁ আৰু বাপৰে বহুত মজত আছে বিৰাট ৰাস্তাত ভাল নহয় মানে মাটিবিলাক উখৰা মুখৰা আহি পাইছোঁ আৰু সেইখন মোৰ বাইক বহুত দূৰৰ পৰা আহিলোঁ বহুত ভিতৰত সোমাই গৈছিলোঁ বলক যাব লাগে সোনকালে বহুত সময় হৈ গ'ল তাৰমানে মামলাটো এনেকুৱা হ'ল মই আহিছিলোঁ পানীদিহিং কিন্তু চুমি বাইদেউ বহুত দিনৰ পৰা চিনাকি আৰু তেওঁ মানে ক'লে যে ঘৰত সোমাই যাব লাগে সেইকাৰণে তেওঁলোকৰ ঘৰত আহিছোঁ কি নাম শান্তু দাস আৰু তোমাৰ নাম কি আছিলে দেৱাশিষ দাস চুমি বাইদেউহঁতৰ ভণ্টি আচ্ছা চুমি বাইদেউ ভণ্টি হয় আৰু চুমি বাইদেউৰ ঘৰত মাতিছে আমাৰ চুমি বাইদেউ যিহেতু বিহুৰ বতৰ চান দিছে আৰু এয়া চাওক এতিয়াও তিলপিঠা গতিকে মই খাওঁ আৰু আপোনালোকে চাই থাকক ইতিমধ্যে আহি পালোহি চৰগুৱা পৰা আহি পালেঙি সোমাইছোঁ ফোন কৰিলে কয় যে কেলৈ অহা নাই বহুত দিন অহা নাই আহিব লাগে তো গতিকে যিহেতু আজি আহিছিলোঁ পানীদিহিং গতিকে ঘূৰি যাওঁতে সোমাই যাওঁ নুৰিহঁতৰ ঘৰত মানে আমাৰ পেহীহঁতৰ ঘৰত ব'লক নুৰি
ভণ্টি হয় মোৰ ছাবস্ক্ৰাইবাৰ পেহী এয়া পেহী হয় ধান সিজাই আছে তাৰমানে এইটো হৈছে উখোৱা চাউল কৰে যে এইটোৱে পদ্ধতি ইয়াত এইটো সিজোৱা হয় সিজাৰ পিছত ধানখিনি আকৌ ৰ'দত শুকুৱাব লাগিব আৰু ইয়াতে আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ।